তো ফ্ৰেণ্ডছ বন্ধুসকল আজি আপোনালোকক শিকাম মই এইটো যে ৰুবিক্স কিউব আছে অৰ্থাৎ কিউব আছে এই কিউবটো কেনেকুৱাকৈ সলভ কৰিব পাৰি মিলাব পাৰি আৰু এই ভিডিওটো চোৱাৰ পিছত 100% গ্যাৰান্টি আছে আপুনি এই কিউবটো 3 মিনিটত সলভ কৰিব পাৰিব অৰ্থাৎ মিলাব পাৰিব তাৰ কাৰণে ভিডিওটো স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিওটো চাব লাগিব তো বলক আমি দেৰি নকৰাকৈ ভিডিওটো আৰম্ভ কৰোঁ তো মেইন কথা আছে যে আমি ইয়াৰ প্ৰথম এই কিউবটোৰ ইন্ট্ৰডাকশন কৰি লওঁ অৰ্থাৎ জানি লওঁ এই কিউবটো আমাৰ 6খন পিঠি আছে এই 6খন পিঠি আছে আৰু ইয়াৰ 6টা কালাৰ আছে আৰু ইয়াৰ যেটো সেন্টাৰ কালাৰ আছে সেন্টাৰ কালাৰটো কেতিয়াও মুভ নহয় অৰ্থাৎ জাগা চেঞ্জ নকৰে ই জাগাতে থাকিব কেতিয়াও জাগা হলনি নকৰে তো ইয়াৰ পিছত আমি জানিলাম ইয়াৰ যেটো এই মিডল সাইডটো এই মাজৰ পিছটো কেতিয়াও কৰ্ণাত নাহে আৰু কৰ্ণাৰ পিছটো কেতিয়াও মাজত নাহে এই বস্তুটো জানিলো এটা আমি জানিম যে ইয়াৰ মুভ কেনেকুৱাকৈ কৰিম আৰু কোনটো সাইডক মুভ কৰিলে কেনেকুৱাকৈ হলে কি বলে কম ইয়াত জানিবৰ কাৰণে তো যদি এটা আমাৰ আছে ৰাইট সাইড অৰ্থাৎ ফোৰ সাইড রাইট সাইড হলে আমি যদি ঘড়ির কাটা দিশত ঘুরাও আমি রাইট বলে কম অর্থাৎ আর বলে কম আর যদি ঘড়ির বিপরীত দিকে ঘুরাম কাটার বিপরীত দিকে ঘুরাম আর এন আর এবারে লেফটের উল্টা হব লেফট এন আর এন লেফট এন ইয়ার পিছতে আহিল এটু ফ্রন্ট সাইড এফ সাইড ফ্রন্ট এফ আৰু এটু ব্যাক তুমি এফ ক্লক অর্থাৎ এফ এন আর ব্যাক তো হবো ব্যাক বি এন ইয়ার পিছতে আপ আর ডাউন ইউ এটো হচ্ছে আপ সাইড ইউ আর এটো হচ্ছে ডি ডাউন তুমি এটা আপটো কি হবো ঘড়ির কাটা দিশত আপ এন up and down and তো फ्रेंड्स বন্ধুসকলে আপোনালোকে এই ইন্ট্ৰডাকশনটো জানিলে এতিয়া আমি কি কৰিম ইয়াৰ যেটো আমাৰ এটা যিকোনো কালাৰ অৰ্থাৎ ইয়াত মই বগা লৈছো এই বগা কালাৰটোৰ আমি প্লাস চিন বনাম তো প্লাস চিন বনাবৰ কাৰণে আমাৰ কি থাকিব লাগিব এটা নীলা থাকিব লাগিব আৰু ইয়াত বগা থাকিব লাগিব তো ইয়াত যেটো আমাৰ হেউজিয়া বগা আছে তো আমি ইয়াক হেউজিয়াৰ দিশে লৈ যাম তাৰ পিছতে নীলা আছে নীলাটো আমি তলমুৱা কৰি একদম এই নীলাৰ তলত আনি ইয়াক ওপৰত উঠাই লম আৰু আগৰ হেজাটো ইনকলম তাত আমি প্ৰথম প্লাস চিনটো বনাই লওঁ তো फ्रेंड्स বন্ধুসকল এটা আমাৰ যেটো ওপৰত প্লাস চিনটো অলৰেডি হৈ গৈছে এটা আমি এই কোণাটোৰ অৰ্থাৎ ইয়াত যে বগা আছে এটা বগা ৰঙা নীলা এই ৰঙা নীলা ইয়াৰ তলত আমি এই পিছটো নিম অৰ্থাৎ এই ৰঙা মিলি যাব নীলা আৰু বগা অৰ্থাৎ এই পিছটো আমাৰ ওপৰত আহিব এটো কোণাত আহিব তাৰ কাৰণে এইটো প্ৰথম ফৰ্মুলা আপোনালোকে ফলো কৰিব লাগিব প্ৰথম ফৰ্মুলাটো হৈছে তো ৰাইট অৰ্থাৎ আর এন ডি অৰ্থাৎ ডাবল ডি অৰ্থাৎ ক্লকৱাইজ ডাবল ডি তাৰপিছত আর ডি এন আর এন ডি আর তো फ्रेंड्स এই কোণাটো আমাৰ মিলি গল অৰ্থাৎ এই ৰঙা মিলি গল নীলা মিলি গল ঠিক তেনেদৰে আমি ইয়াৰ পিছত ইয়াত কি আছে চাম এটো আছে ৰঙা হেউজিয়া বগা অৰ্থাৎ আমাৰ ৰঙাটো ৰঙা আছে তে হেউজিয়া থাকিব অৰ্থাৎ এই কোণা তলত আহিব অৰ্থাৎ এই পিছটো এই ওপৰত যাব লাগিব তো फ्रेंड्स মই সাইডত ইয়াৰ আগতে যেটো ফৰ্মুলা ইউজ কৰিছো এই ফৰ্মুলাটোৱে ইউজ কৰিলে হল মই ইয়াক ফাস্ট কৰি যাও আৰু ইয়াৰ স্ক্ৰিনত যেটো ফৰ্মুলা আছে এই ফৰ্মুলাটো আপোনালোকক দেখুৱাই দিম फ्रेंड्स আপোনালোকক দেখাবলৈ এই পিছটো আমাৰ মিলি গল ইয়াৰ পিছত আহিল আমাৰ তলত এইটো আছে অৰেঞ্জ গ্ৰীন আৰু হোৱাইট আৰু এই কোণাটো আমাৰ ইয়াত মিলি আছে অৰ্থাৎ এই কোণাটো আমাৰ ইয়াৰ ওপৰত যাব তাৰ কাৰণে সেম প্ৰসেস সেম ফৰ্মুলা তো ইয়াৰ যেটো ফৰ্মুলা আছে যেটো স্টেপ আছে স্টেপটো মই স্ক্ৰিনত দেখুৱাই দিছো লিখি দিছো আৰু ইয়াৰ আগতে যেটো স্টেপ আগতে ফলো কৰি দেখুৱাই দিছো সেই মতে আপোনালোকে ফলো কৰি দিব আপুনি বন্ধুসকল এইটো আমাৰ মিলি গল এই কোণাটো মিলি গল তো আপোনালোকে যেটো ইয়াৰ স্টেপ এই কোণাৰ যেটো স্টেপ প্ৰথমতে সেই স্টেপ মতে আপোনালোকে ফলো কৰি দিব এই কোণাটো আপোনালোকে মিলাব পাৰিব ইয়াৰ পিছত আহিল এই নীলাটো এটোত নীলা অৰেঞ্জ নীলা কমলা আৰু বগা ইয়াত যদি এই তলত বেলেগ সাইডত থাকে ইয়াক আমি ইয়াত তলত আনি লব লাগিব তো এই তলত আনাৰ কাৰণেটো সেম প্ৰসেস আগৰ যেটো প্ৰসেস আছিল সেই প্ৰসেস মতে আমি কাম কৰি যাম
ফ্ৰেণ্ডছ আমাৰ ওপৰৰ প্ৰথম লেয়াৰটো সম্পূৰ্ণ হৈ গ'ল তো ফ্ৰেণ্ডছ কেতিয়াবা কি হ'ব আমাৰ এই কোণাটো ইয়াত হ'ব লাগে কিন্তু ইয়াত থাকিব তো ইয়াক আমি প্ৰথম তলত আনিব লাগিব তলত আনিবৰ কাৰণে আমি কি কৰিম আৰ এন কৰি আমি আৰু ডাউন হেৰি কৰিম ডাউন অৰ্থাৎ ডাউন ক্লকৱাইজ কৰাম আৰু ক্লকৱাইজ কৰাম তাৰপিছত এইটো ওপৰত এইখিনি মিলি থাকিল আৰু ইয়াক আমি নিজৰ জেগাত লৈ যাম আৰু সেই প্ৰচেছমতে আমি ফ'ল' কৰি যাম কিন্তু এতিয়া যদি এই পিচটো যদি আমাৰ বগা পিচটো যদি আমাৰ সন্মুখত থাকে অৰ্থাৎ ফ্ৰণ্টত থাকে তেতিয়া আমাৰ এই প্ৰচেছটো একদম সহজ হ'লে আমি কি কৰিব লাগিব আমাৰ যিটো ডাউনটো আছে ডাউনটো আমি কৰিম ক্লকৱাইজ কৰাম DN তেনেকুৱাকৈ মিলি যাব আৰু ইয়াৰ পিছত আৰু এটা সহজ উপায় এখন বেলেগ প্ৰচেছ থাকিব না ইয়াৰ পিছত আহিম এইটো আৰু কেতিয়াবা এই কোণাটো আমাৰ বগাটো ইটো চাইডে থাকিব ইয়াৰ আগত যিখিনি দেখুৱাইছোঁ প্ৰত্যেকটোতে বগাটো তলত আছিল কিন্তু ইয়াৰ যদি ৰাইট চাইডে থাকে এতিয়া আৰু একদম সহজ আমি কি কৰিম RNDR আমাৰ মিলি গ'ল তেনেকুৱাকৈ আমাৰ সম্পূৰ্ণ আমাৰ যিটো ওপৰৰ লেয়াৰটো আছে ওপৰৰ লেয়াৰটো সম্পূৰ্ণ হৈ যাব সম্পূৰ্ণ হ'লে আমি ইয়াক তল চাইডে নিম তল চাইডে নিয়াৰ পিছত আমাৰ কাম আহিব এই মাজৰ পিচকেইটা মিলাবৰ কাৰণে এই মাজৰ পিচকেইটা মিলাবৰ কাৰণে আমি কৰিব লাগিব এই মাজৰ লগত এটাত কিছে এইটোত আছে নীলা আৰু এইটোত ৰঙা অৰ্থাৎ নীলা আৰু ৰঙা পিচ ক'ত আছে আমি চাব লাগিব তো নীলা আৰু ৰঙা পিচ এইটো তো নীলা আৰু ৰঙা অৰ্থাৎ এই পিচটো আমাৰ আহিব এইখিনিত তাৰ কাৰণে আমি কি কৰিম আমাৰ নেক্সট ষ্টেপ যিটো আছে আমি নেক্সট ষ্টেপটো ফ'ল' কৰি যাম নেক্সট ষ্টেপটো ফ'ল' কৰিবৰ কাৰণে আমি কি কৰিম এই ৰঙাটোৰ লগত অৰ্থাৎ এতিয়া ইয়াত যিটো আমি কালাৰ মিলাম এই দুটা কালাৰ মিল থাকিব লাগিব মিল থকাৰ পিছত আমি এই ষ্টেপটো ফ'ল' কৰিম UNLN FN তাৰপিছত বন্ধুসকল এই মাজৰ পিচটো আমাৰ মিলি গ'ল এইটো ক্ষেত্ৰত আমাৰ কি হ'ল কিহৰ ক্ষেত্ৰত হ'লটো আমাৰ যেতিয়া আমাৰ লেফ্ট ছাইডত মিলাবৰ কাৰণে আমাৰ এইটো মাজৰ পিচটো মিলি গ'ল ইয়াৰ পিছত আমি কি কৰিম ইণ্ডিয়াৰ নেক্সট পিচ চাম ইয়াত আছে এইটো অৰেঞ্জ আৰু ব্লু এইটো আছে অৰেঞ্জ আৰু ব্লু যিটো অৰেঞ্জৰ তলত আমি অৰেঞ্জৰ লগত মিলাই লৈ যাম তো অৰেঞ্জৰ লগত মিলাই ল'লোঁ ইয়াৰ আগতে আমি লেফ্ট ছাইডটোৱে মিলাইছিলোঁ কিন্তু এইবাৰ আমি ৰাইট ছাইড মিলাব অৰ্থাৎ এই পিচটো যিহেতু ৰাইট ছাইডে আহিব অৰ্থাৎ অৰেঞ্জটো এটা আহিব আৰু নীলাটো এটা আহিব তো তাৰ কাৰণে ইয়াৰ নেক্সট প্ৰচেছটো কিন্তু এনেকুৱাই অলপ বেলেগ তাৰ কাৰণে আমি কি কৰিম আপ ৰাইট আপ অৰ্থাৎ আপ ইউ অৰ্থাৎ UR তাৰপিছত আপ UNRN FN UF তো ফ্ৰেণ্ডছ বন্ধুসকল এই কৰ্ণাৰটো আমাৰ মিলি গ'ল অৰ্থাৎ আপোনালোকে গম পালে যে লেফ্ট ছাইডে মিলাবৰ যিটো প্ৰচেছ এই প্ৰচেছটো আপোনালোকৰ স্ক্ৰীণত দেখাই পাইছে এইমতে কৰি যাব আৰু যদি বুজিব নাই ভিডিঅ'টো অলপ টানি কিনে চাব তো ইয়াৰ পিছত আমি মিলাম এইটোতো অলৰেডি এইটো মিলি আছে তো আমি ইয়াত এইটো মিলাব লাগিব এইটো মিলাবৰ কাৰণে আমি ৰঙাৰ তলত আনিব লাগিব ৰঙাৰ তলত আনিম আনাৰ পিছত আমি চেম প্ৰচেছ ফ'ল' কৰি যাম ইয়াৰ আগত যিটো প্ৰচেছ ফ'ল' কৰিলোঁ এই প্ৰচেছটো আমি ফ'ল' কৰি যাম তো ফ্ৰেণ্ডছ বন্ধুসকল ইয়াত যিটো আমাৰ এই কালাৰটো মিলি গ'ল যেতিয়া আমাৰ শেষত আৰু এটা থাকিল এইটো হ'ল গ্ৰীণ আৰু অৰেঞ্জ আৰু য়েল্লো তো তাৰ কাৰণে আমি কি কৰিম এইটো আনিলোঁ আৰু ইয়াৰ আগত যিটো প্ৰচেছ ফ'ল' কৰিছোঁ চেম প্ৰচেছ আমি ফ'ল' কৰি যাম তো ফ্ৰেণ্ডছ বন্ধুসকল এতিয়া আমাৰ আহিল এই 2 নম্বৰ প্ৰথম লেয়াৰ আৰু দ্বিতীয় লেয়াৰ দুয়োটা সম্পূৰ্ণ হ'ল এতিয়া আমাৰ আহিছে থাৰ্ড লেয়াৰ তাতে 3 নম্বৰ লেয়াৰটো আমাৰ সম্পূৰ্ণ কৰি দিলোঁ 3 নম্বৰ লেয়াৰটো সম্পূৰ্ণ কৰাৰ লগে আমাৰ এই কিউবটো সম্পূৰ্ণ সলভ হ'ব তাৰ কাৰণে আমি কি কৰিব এই নেক্সট ষ্টেপলৈ যাব লাগিব নেক্সট ষ্টেপটো হৈ যাব এতিয়া আমি ইয়াত ডট এটা পাম এই ডটটো পোৱাৰ পিছত আমি ইয়াক ফ'ল' কৰি যাম ইয়াৰ যিটো নেক্সট ষ্টেপ আছে নেক্সট ষ্টেপটো ফ'ল' কৰি যাম নেক্সট ষ্টেপটো হৈছে যিটো আমাৰ F এইটো ফ্ৰণ্ট ছাইড ফ্ৰণ্টটো F ঘূৰাম R ঘূৰাম URN FN তেনেকৈ ঘূৰাৰ লগে আমাৰ
এল এটা আহিব এইটো এল এইটো এনেকুৱাকৈ কৰি ল'ম অৰ্থাৎ আমাৰ ফ্ৰণ্ট চাইডে আমি এনেকুৱাকৈ উল্টা এল এটা বনাই ল'ম উল্টা এল হোৱাৰ পিছত আৰু নেক্সট ষ্টেপ আমি ফ'ল' কৰি যাম ছেম ষ্টেপ কেনেকুৱাকৈ এফ আৰ ইউ আৰ এন ইউ এন এফ এন তো তেতিয়া আমাৰ কি হ'ব এটা মাইনাছ চিন আহিব মাইনাছ চিন আললে আমি আৰু ছেম ষ্টেপ ফ'ল' কৰি যাম ছেম ষ্টেপ এনেকুৱাকৈ ছেম ষ্টেপ ফ'ল' কৰা ল'লে আমাৰ কি হ'ব প্লাছ চিন আহিব প্লাছ চিন অহাৰ পিছত আমি যিকোনো কালাৰ এটাৰ লগত মিলাই ল'ম তেনেকুৱাকৈ এইটো সেউজীয়া আছে তো সেউজীয়া আৰু হালধীয়া মিলাই ল'ম মিলাই কিনে আমি চাম যে ইয়াত বেলেগৰ লগত মিলিছেনে মিলা নাই তো বেলেগৰ লগত নিমিলা কৰি ল'ম যাতে এটা ছাইডে মিলি থাকে এটা ছাইডে যাতে মিলি থাকে সেইটো কৰি ল'ম কৰিলে আমি ইয়াৰ নেক্সট ষ্টেপটো ফ'ল' কৰি যাম তো নেক্সট ষ্টেপটো ফ'ল' কৰিবৰ কাৰণে কি তাৰমানে ইয়াৰ নেক্সট ষ্টেপটো হৈছে আৰ ডাবল দুইবাৰ ঘূৰাব লাগিব আৰ তাৰপিছত যিটো আমাৰ আপ আছে অৰ্থাৎ ইউ আছে ইউটো আমি এন ঘূৰাম ইউ এন তাৰপিছত আমি বেকটো অৰ্থাৎ বিটো আমি ক্লকৱাইজ কৰিম বি এফ তাৰপিছত আৰটো আমি ডাবল ঘূৰাম ক্লকৱাইজ তাৰপিছত এফটো আমি এফ এন বি এন তাৰপিছত ইউ এন ইয়াৰ পিছত আমি কি কৰিম বি ইউ এনৰ পিছত হ'ল আৰ ডাবল দুবাৰ ঘূৰাম তো আমাৰ এইখিনি মিলি থাকিল কিন্তু এইটো আৰু নিমিলাৰ কাৰণে আমি ছেম প্ৰচেছ কৰি যাম ছেম প্ৰচেছটো হৈছে আৰ ডাবল ইউ এন ইয়াৰ পিছত আমি বি এফ আৰ ডাবল এফ এন টি এফ এন বি এন ইউ এন আৰ ডাবল তো ফ্ৰেণ্ডছ নকল এইবাৰ আমাৰ মিলি গ'ল তো গ্ৰীণ থাকিল অৰেঞ্জ থাকিল নীলা হালধীয়া মিলিল ৰঙা অৰ্থাৎ আমাৰ এই প্লাছ চিনটো তেতিয়া আছিল কিন্তু এইটোৰ লগত আমাৰ মিলি গ'ল তো মিলি যোৱাৰ পিছত আমাৰ আহি যাব নেক্সট প্ৰচেছ তো নেক্সট প্ৰচেছটো আৰু আপোনালোকক যিটো আমাৰ ইয়াত যিটো প্ৰচেছটো আপোনাৰ স্ক্ৰীণত দেখা পাই আছে এই স্ক্ৰীণত দেখা পাই সেইমতে ফ'ল' কৰি যাব যদি পাহৰি যায় তো ইয়াৰ পিছত আহিল আমাৰ এই কৰ্ণাৰবোৰ মিলাব লাগিব এই কৰ্ণাৰবোৰ কেনেকুৱাকৈ মিলাম তো কৰ্ণাৰবোৰ মিলাবৰ কাৰণে যিকোনো আমি এটা ছাইড লেফ্ট ছাইড ল'ম ইয়াৰ যিটো প্ৰচেছ আগতে দেখাইছোঁ এই বস্তুটো আমি লেফ্ট ছাইডে ল'ব লাগিব তেতিয়াহে আমি এই বস্তুৰ প্ৰচেছটো সম্পূৰ্ণ কৰিব পাৰিম অৰ্থাৎ এই লেফ্ট ছাইডে আমি লোৱাৰ পিছতে আমি কৰিব পাৰিম তো তাৰ কাৰণে আমি কি কৰিম যে নেক্সট প্ৰচেছ আহিল এই কণাবোৰ মিলাব লাগিল কণাবোৰ মিলাবৰ কাৰণে আমি এই কণা ক'ৰবাত মিলি আছে নে চাম এই তিনিটা কণা এটা আছে ৰঙা এতিয়া গ্ৰীণ লাইট এইটো মিলা নাই এইটোও মিলা নাই তাৰ কাৰণ এটা সেউজীয়া আছে এটা নীলা লাগে এইটো মিলা নাই এইটোও মিলা নাই তো অৰ্থাৎ আমাৰ কণা এটাও মিলি থকা নাই এতিয়া আমি কি নেক্সট ফৰ্মুলাটো ফ'ল' কৰি যাম তো ফৰ্মুলাটো নেক্সট ফৰ্মুলা আছে আমি এইটো ৰাইট ছাইডটো আৰ ইউ এন এল এন ইউ আৰ ইউ এন এল তাৰপিছত ইউ তাৰমানে এইটো ফৰ্মুলা ফ'ল' কৰা ল'লে আমাৰ এটা কৰ্ণাৰ মিলি গ'ল আৰু যিটো কণা মিলি যায় বা নিমিলিলেও এই কণাটো ইয়াতে বহিব লাগে সেই বস্তুটো চাম তো এইটো কণা মিলাই ল'লে আমি এই কণাটো লেফ্ট ছাইডে ৰাখিম লেফ্ট ছাইডে ৰাখি ছেম প্ৰচেছ ফ'ল' কৰি যাম আৰ ইউ এন এল এল ইউ আৰ এন ইউ এন এল আৰু লাষ্টত ইউ তো আমাৰ এই বস্তুটো মিলি গৈছে তাৰমানে এই কৰ্ণাটো অৰ্থাৎ নীলাটো এটা আহিব অৰেঞ্জটো এটা আহিব আৰু হালধীয়াটো আহিব অৰ্থাৎ এই কণাটো আমাৰ মিলি আছে তাৰপিছত এই কণাটো অলৰেডি মিলি আছে আৰু যদি আৰু এই কণাটো আমাৰ মিলা নাই অৰ্থাৎ মিলাব লাগিব অৰ্থাৎ এই জেগাত আহিব অৰ্থাৎ আমি এইটো বস্তু চাব লাগিব যে এই কণাবোৰ পিছবোৰ জেগাত আছে নে নাই উল্টা পুল্টা হৈ থাকিলে কথা নাই জেগাত আছে নে নাই অৰ্থাৎ এই কণাটো ইয়াতে থাকিব জাষ্ট এই ছাইডকেইটা অৰ্থাৎ সলনি হ'ব এই বস্তুটো চাব লাগিব আৰু যেতিয়ালৈকে নিমিলে এই ছাইডটা ছাইড এনেকুৱাকৈ নিমিলে তেতিয়ালৈকে আপোনালোকে এই ছেম প্ৰচেছ যিটো প্ৰচেছ ফ'ল' কৰি গৈছোঁ এতিয়া সেই প্ৰচেছটো আপুনি ফ'ল' কৰি যাই থাকিব তো এতিয়া আহিল এই কণাটো যে মিলিছে যিহেতু মিলিছে মানে এই কণাটো ইয়াত বহিব এই কৰ্ণাটো ইয়াত বহিব যিহেতু ইয়াক আমি এতিয়া মিলাব লাগিল মিলাবৰ কাৰণে আমাৰ নেক্সট ষ্টেপ আহিল নেক্সট ষ্টেপটো আহিছে আমি কি কৰিম আৰ আছে আমাৰ আৰ এন
ডি আর ডি এন আর এন ডি আর আৰু এখন ডি এন তো এইটো মিলি গ'ল এইটো কোণা মিলি গ'ল ইয়াৰ পিছত আমাৰ হয়তো এইটো কোণা নিমিলিব পাৰে এইটো কোণাটো আমি এই সেম প্ৰসেস ফলো কৰি যাই থাকিম তাৰপিছত এইটো কোণা এটা নিম অৰ্থাৎ আমাৰ এই তলটো আমি নুঘূৰাও আমি এই ওপৰ সাইডটো ঘূৰাই কিনে এই কোণাটোত আনিম প্ৰথম যিটো সাইডত বনাইছিলোঁ তো এই কোণাটো আমাৰ ওপৰত আহিব লাগিব ওপৰত আহিবৰ কাৰণে কি কৰিম আমি সেম প্ৰসেস ফলো কৰি যাম আর এন ডি ই আর ডি এন আর এন ডি আর এন ডি এন আর এন আর এন ডি আর আর ডি এন আর এন ডি আর ডি টুনি তো এইখিনি আমাৰ সম্পূৰ্ণ মিলি গ'ল আৰু যেতিয়ালৈকে নিমিলে তেতিয়ালৈকে আমি এই প্ৰসেসটো ফলো কৰি যাম আৰু আমি ইয়াৰ পিছত এনেকুৱা ঘূৰাই আমি মিলাই যাম তো ফ্ৰেণ্ডছ বন্ধুসকল ফাইনেলি আপোনালোকে শিকিলে যে ৰুবিক্স কিউব কেনেকুৱাকৈ মিলাব পাৰিম